কাইলৈ তিনিদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব দেশৰ নিৰ্বাচন আয়োগ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ থকা ওজৰ আপত্তিসমূহৰ শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে। জিলাভিত্তিক শুনানি গ্ৰহণৰ লগতে ৰাজনৈতিক দলৰো শুনানি ল'ব নিৰ্বাচন আয়োগে। 19 জুলাইত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত 7খন জিলাৰ শুনানি গ্ৰহণ কৰিব নিৰ্বাচন আয়োগে। 3 বজাৰ পৰা কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি, কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাও গ্ৰহণ কৰিব শুনানি। দ্বিতীয় দিনা অৰ্থাৎ 20 জুলাই বৃহস্পতিবাৰৰ দিনটোত 9:30 to 12:00 ধুবুৰী, গোৱালপাৰা, দক্ষিণ হালমৰা, বঙাইগাঁও, বৰপেটা, নলবাৰী, কৰিমগঞ্জ, হাইলাকান্দি, কাছাৰ শুনানি আছে। 12:30 to 2:00 পুনৰ কামৰূপ মহানগৰ, কামৰূপ লগতে নগাঁও, শোণিতপুৰ, মৰিগাঁও আৰু দৰঙৰ শুনানি হ'ব। আৰু একেটা দিনতে বিয়লি 3:30 পৰা শুনানি গ্ৰহণ কৰিব ৰাজনৈতিক দলৰ। তিনিদিনীয়া এই যি ভ্ৰমণসূচী, অন্তিম দিনটো দেশৰ নিৰ্বাচন আয়োগে ডিব্ৰুগড়, তিনিচুকীয়া, লগতে ধেমাজি, লখিমপুৰ, শিৱসাগৰ, যোৰহাট, চৰাইদেউ, গোলাঘাটৰ আৰু মাজুলীৰ শুনানি ল'ব। উল্লেখযোগ্য যে যোৱা 20 জুনত প্ৰকাশ পাইছিল অসমৰ সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণৰ প্ৰস্তাৱিত খচৰা। 11 জুলাই পৰ্যন্ত আছিল খচৰাক লৈ ওজৰ আপত্তি দাখিল কৰাৰ সময় আৰু এই সময়ছোৱাৰ ভিতৰত নিৰ্বাচন আয়োগে লাভ কৰিছিল প্ৰায় 500 পৰামৰ্শ ওজৰ আপত্তি।